কি খবর গাইস? মজা তো আজি যাই আছো ডিকে কলেজৰ ইলেকশ্যন, মানে আজি ভোটৰ আইডি নহওয়াকে কেনেকৈ ভোট দিব পাৰি সেইটো দেখুৱাম আপোনালোকক। আৰু ডিকে কলেজৰ ইলেকশ্যন বুলি ক'লে ক'বাই নালাগে আৰু, ইমান জানে কেনেকুৱা কি পৰিস্থিতি হৈ যায়। তো আজি যাম দেখুৱাম গোটেইখিনি, ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব চাই থাকিব। আৰু কোনে জিকে কোনে হাৰে গোটেইখিনি ডিটেইলছ মোৰ তাত পাই যাব ভিডিঅ'টোত। যদি নতুনকৈ আহিছে ছাবস্ক্রাইবটো কৰিব নাপাহৰিব। আৰু গাইজ, এই মিৰ্জা পাই গ'লো। আৰু এইফালে চাওক পষ্টাৰ, এই পষ্টাৰ এইবোৰ ধুনীয়াৰ পষ্টাৰ, এই পষ্টাৰ মানে ডিকে কলেজৰ গেটটোৱে নেদেখা হৈ গৈছে। আনকি এতিয়াও দিছে পষ্টাৰ, চাওকচোন গাইজ। আৰু ইফালে আমাৰ আৰ্মিবোৰ আহি গৈছে গাড়ী গাড়ী, বাছক বাছে নামি গৈছে আৰ্মিবোৰ। আৰু ৰৱে ডিকেৰ ইলেকশ্যন হয় বা ডিকে। এই চাওক কুপন চিঙিৰা দিছে বোলে 7 টকা, ৰেট 7 টকা নেকি? আৰু গাইছোন আজি বৃন্দাবন খান ভৰ্তি হৈ গৈছে বা লোকে লোকৰ অন্য হৈ গৈছে। আৰু ইফালে চাওকচোন সকলে তাৰমানে ভোট দিবা, এ চাওক কিমানে ভোট দিছে, বাপৰে বাপ। যজ্ঞজনক ভোট দিবি? দে দে দিয়া যা। ভোট দিবি? এ আমাৰ হিৰক জ্যোতিক দিম, হিৰক দা। দে দে ঠিকে আছে দে। আমাৰ গেন্দা ভাইও খেলছি এ জি এছত, কেনে জোচ পাই মই ফুল জোচ। রঞ্জন ভাই কিহত খেলছা তুমি? জিকার কিমান চান্স? চাও কি হয় খেলাত, হারা জিকা থাকি। নহয় ফুল চান্স থাকবা লাগবো তেতিয়া। দে ঠিকে আছে ভাইও খেলছি, কিহত খেলছা ভাই? নমস্কার, মই আলোচনী সম্পাদকৰ নিজৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছো আৰু জিকিম, মোৰ নিজৰ বিশ্বাস আছে আৰু সকলে সহায় যুক্তি আগবঢ়াব বুলি মই খুবেই আশা কৰিছো। জিকাৰ কিমান চান্স আছে? এইফালে চাওক চব টিকট টিকট, মানে যোন যোন কেণ্ডিডেটে খেলিছে তাৰমানে চবে তাৰমানে টিকট বিলাইছে। আৰু ইয়াত চিঙিৰা পেটিজ বা কিবা কিবি দিছে, পিছে খাই কিনে আৰু কালি হাগেনি নহ'লে না। টিকট পালো 2টা, মানে ইলেকশ্যনৰ কাৰণে টিকট দি আছে আৰু, মানে যাই যি খা আৰু ফটো দি আহি টিকট দে। তো এতিয়া তাৰমানে 2টামান পেটিজ আনলে যাম। মাক আৰু এটা ল'ৰা আছিল, এটা পেটিজ দুটা লৈ কিনে সিহঁতক দিম তাৰমানে। ক'ত বা গ'ল? দিব লাগে দে কোনোবাক। এই দুটা ল'লো, তেখেতসকলক দিম এতিয়া। আহ তো গাইছ, এতিয়া ইলেকশ্যন অলপমান ৰেচ পচন্দা পৰি গৈছে কলেজখন আমাৰ। মানে কি হৈছে কথাটো, এটা তাৰমানে ভোট দিয়া হৈ গৈছে, এটা তাৰমানে কলেজ বন্ধ কৰি দিছে আৰু যিমান ষ্টুডেণ্ট আছিল গোটেইখিনিক তাৰমানে বাহিৰত উলিয়াই দিছে। এতিয়া ভোট গণনা চলি আছে, সেইকাৰণে কোনো ষ্টুডেণ্ট নাই কলেজত। এজন দুজন আছে মানে তেখেতসকলৰ, মানে কি কয় এইটো, ভোট গণনাৰ কাৰণে হেল্প কৰাৰ কাৰণে ন, কাউণ্ট কৰাৰ কাৰণে কেইজনমান ষ্টুডেণ্ট ৰাখিছে মাত্ৰ, বাকী প্ৰফেচাৰসকল আছে সেয়ে আৰু। দেগন ভাইও আছে, দেগন ভাইও ভোট দিলা বোলে। কাক দিলি ভাই? মানে যজ্ঞজনক দিছো আৰু ভোটটো, মানে যোনে যিয়ে পাবা লাগে ভোটটো, মানে সি পোৱাৰ মানে ভোটটো যজ্ঞ আৰু, তাকে আমি বাচি বনি কৰি কিনে সেয়া ভোটটো দিছো আৰু। কেনেকুৱা লাগছি ভাই? কেনেকুৱা লাগছি মজা? কেনে লাগছি গাইজ? এবার ডিকে কলেজর জিএস আমার লগত আছে, কেনে জোস ভাই? ভাল লাগিছে, ধন্যবাদ।
সমূহ ডিকে চেনেল আর কি কবা তুমি ছাত্রমুক্তি সংগ্রাম সমিতি জিন্দাবাদ ছাত্রমুক্তি সংগ্রাম সমিতি লং লিভ আৰু গাইজ মোৰ বন্ধু হীৰকজ্যোতি দাস ভাইচ প্ৰেচিডেণ্টত আৰু পিণ্টু কুমাৰ কালচাৰেল ছেক্ৰেটাৰীত জিকিলে তো সিহঁতকো বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলো জোরদার ইলেকশন হয় আমার ডিকে কলেজ যা মোট লগ ভাই বন্ধু আছিল সেটা মানে সাপোর্ট করছো সেটা মোট লগ মানে করবাই লাগবে লগর দায়িত্ব আছে তো কোনো যাতে এই ভিডিওটো বেয়া কমেন্ট নিদিয়ে তার আর ভিডিওটা ভাল লাগিল যদি লাইক করব সাবস্ক্রাইব করব আর চ্যানেলটা শেয়ারও করে দিব ঠিক আছে গুড নাইট টাটা বাই বাই।